উচ্চতম ন্যায়ালয়ত ক্লিন চিট প্রধানমন্ত্রী নরেন্দ্র মোদী চৰকাৰৰ। বিমুদ্রাকরণত কোনো ভুল নাছিল মোদী চৰকাৰৰ। বিমুদ্রাকরণ করার অধিকার আছে কেন্দ্রীয় চৰকাৰৰ। বিমুদ্রাকরণক অযুক্তিকৰ বুলি কব নোৱাৰি। বিমুদ্রাকরণ সন্দৰ্ভত চৰকাৰক সমৰ্থন কৰি এইদৰে মন্তব্য কৰে উচ্চতম ন্যায়ালয়ে। সোমবাৰে উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠে বিমুদ্রাকরণ সন্দৰ্ভত ৰায় প্ৰদান কৰিছে। বিমুদ্রাকরণৰ বিৰুদ্ধে দাখিল কৰা 58খন আবেদনৰ শুনানি সম্পন্ন কৰি সাংবিধানিক বিচাৰপীঠে প্ৰধানমন্ত্ৰী মোদী চৰকাৰৰ বিমুদ্রাকরণক ক্লিন চিট প্ৰদান কৰে। উল্লেখ্য যে 2016 চনৰ 8 নৱেম্বৰৰ মাজ নিশা প্ৰধানমন্ত্ৰী মোদীয়ে কলাধন, ভুৱা নোট, সন্ত্ৰাসবাদী ধনৰ উৎস আদি ৰোধ কৰিবলৈ হঠাতে বিমুদ্রাকরণৰ ঘোষণা কৰিছিল। প্রধানমন্ত্রী মোদিয়ে বিমুদ্রাকরণের ঘোষণা করে দেশত তাৎক্ষণিকভাবে বলবৎ হওয়াক প্রচলিত 1000 আৰু 500 টকীয়া নোট বাতিল করেছিল। ইয়ার পাছতে সমগ্র দেশতে হাহাকার পরিস্থিতির সৃষ্টি হয়েছিল। প্রধানমন্ত্রী মোদিয়ে জনতার হাতত থাকা নগদ ধন সমূহ ব্যাংকত জমা করবলে মাত্র 52টা দিনের সময় দিছিল। ইফালে নতুন 500 আৰু 2000 টকীয়া নোটর প্রচলন করেছিল। বেংকত নিজৰ হাতত থকা নগদ ধন জমা দিবলৈ আৰু এটিএমৰ পৰা ধন উলিয়াবলৈ সাধাৰণ লোকৰ দীঘলীয়া শাৰী বান্ধিছিল। এইদৰে যথেষ্ট হাৰাশাস্তিত ভুগি বিমুদ্রাকরণৰ নামত মৃত্যু ঘটিছিল 100ৰো অধিক লোকৰ। ইয়াৰ পাছতে বিমুদ্রাকরণৰ বিৰুদ্ধে দেশৰ উচ্চতম ন্যায়ালয় আৰু বিভিন্ন উচ্চ ন্যায়ালয়ত বহু আবেদন দাখিল কৰা হৈছিল। এই আবেদনসমূহৰ শুনানিৰ বাবে উচ্চতম ন্যায়ালয়ে সাংবিধানিক বিচাৰপীঠ গঠন কৰি দিছিল। এই সাংবিধানিক বিচাৰপীঠে 58খন আবেদনৰ শুনানি গ্ৰহণ কৰাৰ পাছতে সোমবাৰে প্ৰধানমন্ত্ৰী মোদী চৰকাৰৰ সপক্ষে ৰায় প্ৰদান কৰে। ন্যায়াধীশ এছ আব্দুল নাজিৰ, বি আৰ গাভাই, এ এছ বোপান্না, ভি ৰামাসুব্ৰমণিয়াম আৰু বি ভি নাগাৰত্নৰ সাংবিধানিক বিচাৰপীঠে কয় যে বিমুদ্রাকরণ কৰাৰ ক্ষেত্ৰত অধিকাৰ আছে কেন্দ্ৰীয় চৰকাৰৰ। এইটো কেন্দ্ৰীয় চৰকাৰৰ অধিকাৰৰ ক্ষেত্ৰতেই পৰে। তেওঁলোকে লগতে কয় যে বিমুদ্রাকরণৰ বাবে চৰকাৰে প্ৰদান কৰা 52 দিনক অযুক্তিকৰ বুলি কব নোৱাৰি। বিচাৰপীঠখনে আৰু উল্লেখ কৰে যে আৰ বি আই আইনৰ 26/2 ধাৰাত কেন্দ্ৰক যিকোনো মূল্যৰ বেংক নোটৰ যিকোনো শৃংখলা বিমুদ্রাকৰণৰ ক্ষমতা প্ৰদান কৰা হৈছে। এই ক্ষমতাৰ অধীনত মুদ্ৰাৰ সমগ্ৰ শৃংখলাটোক বিমুদ্রাকৰণ কৰিব পাৰি বুলিও কোৱা হৈছে। অৱশ্যে 5 ন্যায়াধীশৰ ভিতৰত ন্যায়াধীশ বি ভি নাগাৰত্নই বিপৰীত মেৰুত অৱস্থান কৰে। আবেদনসমূহত দাবী কৰা হৈছিল যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰা বিমুদ্রাকৰণ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। ইফালে বিৰোধীয়েও দাবী কৰি আহিছে যে বিমুদ্রাকৰণে কলাধন উভতাই অনা, ভুৱা নোট প্ৰচলন বন্ধ কৰা, সন্ত্ৰাসবাদী ধনৰ উৎস ৰোধ কৰা আদিত ব্যৰ্থ হৈছে। কিন্তু বিৰোধীয়ে কৰা এই সকলোবোৰ দাবী নস্যাৎ কৰি উচ্চতম ন্যায়ালয়ৰ সাংবিধানিক বিচাৰপীঠে বিমুদ্রাকৰণ সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকেই সমৰ্থন কৰে। ভিডিঅ' এডিটৰ দেৱজিৎ ডেকাৰ সহযোগত নিউজ ডেক্স ৰিপৰ্ট নৰ্থ ইষ্ট নাও। কেৱল খবৰ নহয়, খবৰৰ আঁৰৰ সত্য, নিৰপেক্ষ আৰু নিৰ্ভীক বিশ্লেষণ কেৱল নৰ্থ ইষ্ট নাও। আপোনাৰ সহায় সহযোগিতা নিতান্তই প্ৰয়োজনীয়। লাগিব গঠনমূলক সমালোচনাও। চাই থাকিব নৰ্থ ইষ্ট নাও।